সকলোৱে নাও উঠোঁতে বুৰে নামোতে বুৰে গতিকে এই কথা সকলোৱে মনত ৰাখিব আৰু দিহাসমূহ গাঁথনি যিবিলাক শব্দৰ গাঁথনি তাত টুলুঙা শব্দৰ যাতে ব্যৱহাৰ নকৰে এই গামোচা চেলেং ইত্যাদি ইত্যাদি শব্দবোৰ নামৰ মাজত টানি আনি এই তেনেকুৱা কৰিলে মানে তত্ত্বগধুৰতা নাইকিয়া হয় সকলো আমি সকলোৰে ক্ষেত্ৰত কৈছোঁ কেৱল আপোনালোকৰ ক্ষেত্ৰতে কোৱা নাই এই দিহাসমূহ আৰম্ভণিতে গাঁৱতে সকলোৰে ক্ষেত্ৰত সেইটোৱে হৈছে তাৰমানে যিটো ঠাচত থাকে সুৰটো দিহাটোৰ প্ৰথম দিহাটোৰ যিটো ঠাচত থাকে সেই ঠাচটোৱে আৰম্ভণিৰ পৰা কৰিব লাগে কিন্তু আমাক এনেকুৱা এটা ভাবি লয় যে এটা আলাপ ছিষ্টেমত গাব বিচাৰে গাঁৱতে গাঁৱতে গৈ সেই শব্দবোৰ ভাঙি চিঙি কিবা হৈ যায়গৈ গতিকে এইটো কথা সকলোৱে নাও উঠোঁতে বুৰে নামোতে বুৰে গতিকে এই কথা সকলোৱে মনত ৰাখিব আৰু দিহাসমূহ গাঁথনি যিবিলাক শব্দৰ গাঁথনি তাত টুলুঙা শব্দৰ যাতে ব্যৱহাৰ নকৰে এই গামোচা চেলেং ইত্যাদি ইত্যাদি শব্দবোৰ নামৰ মাজত টানি আনি এই তেনেকুৱা কৰিলে মানে তত্ত্বগধুৰতা নাইকিয়া হয় গতিকে এইবোৰ কথা আগলৈ মনত ৰাখিব অন্য শব্দৰে গাওক গামোচাখন জাতীয় বস্ত্ৰ চেলেংখন জাতীয় বস্ত্ৰ তাত নামৰ মাজত সোমোৱাই পেলাই সেইবিলাক শব্দ গাঁথনি নকৰিব বা পাৰি বাকীখিনি ঠিকেই আছে বাৰু আৰু এটা কথা ভাবোঁ কি মই আৰম্ভণিৰ পৰা চাই আছোঁ এই যে লয়টো মানে চিনি পোৱাটো মোৰ কাৰণে বৰ জটিল হৈছে লয়টো চিনি পোৱাটো সকলোৰে ক্ষেত্ৰত প্ৰায় দুই এটা দলেহে মানে অকণমান চিনি পাইছোঁ যে এইটো যে মধ্য লয় এইটো যে দ্ৰুত লয় এইটো যে বিলম্বিত হৈছে অকণমান কেইটামান দলৰ ক্ষেত্ৰত চিনি পাইছোঁগৈ কিন্তু সৰহখিনিয়ে চিনি পোৱাটো জটিল হৈছে যে মাজত এনেকুৱা তাল লয় ব্যৱহাৰ কৰি দিয়ে এতিয়া আপোনালোকৰ নামটোতে বহুতকেইটা এতিয়া কি দ্ৰুতলৈ যাব নে মধ্যলৈ যাব ভাবি থাকিবলগীয়া হয় তাৰমানে এনেকুৱা এটা পদ্ধতিয়ে গাব বিচাৰিছে গতিকে পোনে পোনে লয়কেইটা প্ৰদৰ্শন কৰিব সকলোকে আমি এইটো অনুৰোধ জনাইছোঁ যে তিনিটা লয়ত গাব লাগে বুলি সকলোৱে বুজিছে জানিছে যে পোনে পোনে লয়কেইটা প্ৰদৰ্শন কৰিব যে মাজত কিবা কিছুমান ভাঙনি সোমোৱাই তেনেধৰণে কৰিলে মানে অসুবিধা হয় সকলোৰে কাৰণে বুজাই কৈছোঁ কথাটো আৰু এই শব্দসমূহ গাঁথনি যাতে অকণমান তত্ত্বগধুৰ হয় টুলুঙা শব্দ ব্যৱহাৰ নকৰে সকলোৰে বাবে কৈছোঁ ধন্যবাদ কৃষ্ণ এই মঞ্চত শংকৰজ্যোতি নাম সংঘ দমাল তেখেতসকলক অনুষ্ঠান পৰিৱেশন কৰিবলৈ সেৱা ধৰিছোঁ Sa
ভক্তি রে জয় গুৰু শংকৰ তুমি গঢ়িলা নামঘৰ ভাওনা গঢ়িলা গামোচাৰ জৰি
শংকৰ তুমি জগত গুৰু শ্ৰীমন্ত শংকৰ
সুদীর্ঘ আঙুলি